নমস্কাৰ ৰুটেড ড্ৰিমছ ইউটিউব চেনেললৈ সকলোকে পুনৰ স্বাগতম জনাইছোঁ। আজি আমি কথা পাতিম এটা অতি জনপ্ৰিয় ঘৰুৱা উদ্ভিদ মানি প্লাণ্টৰ বিষয়ে, যাৰ মনোমোহা সৌন্দৰ্য আৰু সজ্জাগত আকৰ্ষণে ইয়াক প্ৰতিটো ঘৰৰ এক অপৰিহাৰ্য অংশ কৰি তুলিছে। মানি প্লাণ্টক গল্ডেন ফটোছ, ডেভিলছ আইভি বা চিলভাৰ ভাইন বুলিও জনা যায়। মানি প্লাণ্টৰ বৈজ্ঞানিক নাম হৈছে এপিপ্ৰেমনাম অৰিয়াম আৰু ই আৰেচিয়া ফেমিলিৰ অন্তৰ্গত। মানি প্লাণ্ট এবিধ চিৰসেউজীয়া উদ্ভিদ, অৰ্থাৎ ই সকলো ঋতুতে সেউজীয়া আৰু জীৱন্ত হৈ থাকে। মানি প্লাণ্টৰ পাত হৃদয় আকৃতিৰ দৰে আৰু সাধাৰণতে সেউজীয়া আৰু হালধীয়া বা বগা ৰঙৰ সৈতে মিশ্ৰিত। মানি প্লাণ্টৰ উজ্জ্বল সেউজীয়া আৰু ভেৰিগেটেড পাতে ঘৰৰ ভিতৰৰ সৌন্দৰ্য বৃদ্ধি কৰে আৰু ঘৰৰ ভিতৰত এটা প্ৰাকৃতিক পৰিৱেশ গঢ়ি তোলে। ইয়াৰ সৌন্দৰ্যৰ আকৰ্ষণৰ উপৰিও মানি প্লাণ্ট মানৱ স্বাস্থ্য, দৈনন্দিন জীৱন আৰু পৰিৱেশৰ বাবে অতি উপকাৰী। মানি প্লাণ্টৰ কেইবাটাও প্ৰকাৰ আছে, যেনে গল্ডেন পথোছ, মাৰ্বেল কুইন, নিয়ন পথোছ, ব্লেক মানি প্লাণ্ট আৰু চিলভাৰ চেটিন আদি। এতিয়া জানো আহক মানি প্লাণ্টে মানৱ স্বাস্থ্যৰ ওপৰত কেনেকৈ আৰু কি উপকাৰ সাধন কৰে। ঘৰৰ ভিতৰত বিষাক্ত গেছ যেনে কাৰ্বন ডাই অক্সাইড, ফৰ্মেলডাইড, বেনজিন, কাৰ্বন মনক্সাইড, জাইলিন আদিৰ উৎপত্তি বিভিন্ন কাৰণত হয়, যি আমাৰ স্বাস্থ্যৰ ওপৰত নেতিবাচক প্ৰভাৱ পেলায়। এই বিষাক্ত গেছবোৰ আমাৰ দৈনন্দিন কাম কাজ আৰু ঘৰৰ সঁজুলিৰ ব্যৱহাৰৰ ফলত সৃষ্টি হয়। মানি প্লাণ্টে অক্সিজেন নিৰ্গত কৰে আৰু এইবোৰ ক্ষতিকাৰক গেছ শোষণ কৰি ঘৰৰ বায়ুৰ গুণাগুণ উন্নত কৰে আৰু প্ৰাকৃতিক বায়ু বিশুদ্ধকাৰী হিচাপে কাম কৰে। অক্সিজেনৰ মাত্ৰা বৃদ্ধিৰ ফলত শ্বাস প্ৰশ্বাস আৰু টোপনিৰ গুণাগুণ উন্নত হয়, যাৰ ফলত শাৰীৰিক আৰু মানসিক স্বাস্থ্যৰ ওপৰতো ভাল প্ৰভাৱ পেলায়। 1980 চনৰ নাছা ক্লিন এয়াৰ ষ্টাডি গৱেষণাত দেখা গৈছে যে মানি প্লাণ্টৰ দৰে ঘৰুৱা উদ্ভিদে বন্ধ পৰিৱেশত VOCs যেনে ফৰ্মেলডাইড, বেনজিন, কাৰ্বন মনক্সাইড আৰু জাইলিনৰ দৰে ক্ষতিকাৰক গেছ উল্লেখযোগ্যভাৱে হ্ৰাস কৰে। ধূলি আৰু অত্যাধিক আৰ্দ্ৰতা বা হাই হিউমিডিটিৰ ফলত আমাৰ ঘৰ বা অফিচৰ ভিতৰৰ বায়ুৰ গুণাগুণ বহু সময়ত নিম্নমানৰ হৈ পৰে, যাৰ ফলত বিভিন্ন স্বাস্থ্যজনিত সমস্যাৰ সৃষ্টি হয়। হাই হিউমিডিটিৰ ফলত ছালৰ ৰোগ যেনে ফাংগাছৰ সংক্ৰমণ, এলাৰ্জি, ছালৰ খজুৱতি, অস্বস্তিৰ অনুভৱ, শ্বাস প্ৰশ্বাসৰ সমস্যা আৰু হিট ষ্ট্ৰ'কৰ দৰে সমস্যাৰ সৃষ্টি কৰিব পাৰে। বিশেষকৈ অসমৰ দৰে অঞ্চলত, য'ত গ্ৰীষ্মমণ্ডলীয় মৌচুমী জলবায়ু, ব্ৰহ্মপুত্ৰ নদীৰ নৈকট্য, প্ৰচুৰ বৰষুণ, ঘন বনাঞ্চল আৰু চাৰিওফালৰ পাহাৰ পৰ্বত আৰু হিমালয়ৰ নৈকট্যৰ বাবে উচ্চ আৰ্দ্ৰতা এক স্থায়ী সমস্যা, যাৰ ফলত অসমৰ আৰ্দ্ৰতাৰ মাত্ৰা প্ৰায় 70 পৰা 90% ভিতৰত থাকে, যিয়ে স্বাস্থ্যজনিত সমস্যা বৃদ্ধি কৰে আৰু ঘৰৰ ভিতৰৰ পৰিৱেশৰ মান নিম্নমানৰ কৰি তোলে। মানি প্লাণ্টে ট্ৰান্সপিৰেশ্যন প্ৰক্ৰিয়াৰ জৰিয়তে ঘৰৰ ভিতৰৰ হিউমিডিটি নিয়ন্ত্ৰণত সহায় কৰে আৰু হাই হিউমিডিটিৰ ফলত হোৱা বিভিন্ন স্বাস্থ্যজনিত সমস্যাৰ পৰা আমাক সুৰক্ষা প্ৰদান কৰে। 2020 চনৰ ইণ্ডৰ এয়াৰ জাৰ্নেলৰ এক গৱেষণা অনুসৰি 70%ৰ ওপৰৰ উচ্চ আৰ্দ্ৰতাই ফাংগাছৰ সংক্ৰমণ আৰু শ্বাস প্ৰশ্বাসৰ সমস্যাৰ সম্ভাৱনা বৃদ্ধি কৰে। মানি প্লাণ্টৰ দৰে ঘৰুৱা উদ্ভিদে আৰ্দ্ৰতা 50 পৰা 60%ৰ ভিতৰত নিয়ন্ত্ৰণ কৰি স্বাস্থ্যৰ বাবে অনুকূল পৰিৱেশ সৃষ্টি কৰে। সাম্প্ৰতিক গৱেষণাৰ তথ্য অনুসৰি গছৰ পৰ্যবেক্ষণ বা পৰিচৰ্যাই স্নায়ুতন্ত্ৰৰ প্ৰতিক্ৰিয়া সৃষ্টি কৰে, যিয়ে ষ্ট্ৰেছ আৰু এংজাইটি কমায়, যাৰ ফলত মানসিক স্বাস্থ্য, টোপনিৰ গুণাগুণ আৰু সামগ্ৰিক সুস্থতা উন্নত হয়। 2023 চনৰ জাৰ্নেল অৱ এনভাইৰনমেণ্টেল চাইক'লজিৰ ইলেক্ট্ৰএনচেফেলোগ্ৰাফী বা EEG ভিত্তিক প্ৰকাশিত গৱেষণাত দেখা গৈছে যে বয়সস্থসকলে 5 মিনিট মানি প্লাণ্টৰ দৰে ঘৰুৱা উদ্ভিদ পৰ্যবেক্ষণ কৰিলে মানসিক আৰু শাৰীৰিক শান্তি অনুভৱ কৰে। 2020 চনৰ আন এটা ফাংচনেল নিয়াৰ ইনফ্ৰাৰেড স্পেক্ট্ৰস্কপি গৱেষণাত দেখা গৈছে যে প্ৰাকৃতিক দৃশ্য পৰ্যবেক্ষণে প্ৰিফ্ৰণ্টেল কৰ্টেক্সত অক্সিহিমোগ্ল'বিনৰ মাত্ৰা কমায়, যিয়ে মানসিক চাপ কমোৱাত সহায় কৰে। মানি প্লাণ্টে মানসিক আৰু সাংস্কৃতিকভাৱেও দৈনন্দিন জীৱনত উপকাৰ কৰে, যিয়ে উৎপাদনশীলতা, মানসিক স্পষ্টতা, ঘৰুৱা সম্পৰ্ক আৰু ঘৰৰ পৰিৱেশ উন্নত কৰে। 2019 চনৰ হল এণ্ড নোটৰ গৱেষণাত উল্লেখ কৰা হৈছে যে কৰ্মক্ষেত্ৰ বা পঢ়াৰ স্থানত মানি প্লাণ্টৰ দৰে ঘৰুৱা উদ্ভিদৰ উপস্থিতিয়ে মনোযোগৰ ক্ষমতা আৰু উৎপাদনশীলতা বৃদ্ধি কৰে। বাস্তু অনুসৰি দক্ষিণ পূব মানে সাউথ ইষ্ট দিশত মানি প্লাণ্ট ৰাখিলে সম্পত্তি আৰু সৌভাগ্য আকৰ্ষণ কৰে আৰু দুৰ্ভাগ্য আঁতৰায়। ফেংচুইৰ মতে মানি প্লাণ্টে সেউজীয়া আৰু শান্ত পৰিৱেশ সৃষ্টি কৰি সম্পৰ্কৰ সমন্বয় বৃদ্ধি কৰে আৰু বৈবাহিক সম্পৰ্কৰ উত্তেজনা শান্ত কৰে। লগতে ফেংচুইত মানি প্লাণ্টক আৰ্থিক সফলতা আৰু পজিটিভ এনাৰ্জিৰ লগত জড়িত কৰা হয়। মানি প্লাণ্টৰ যত্ন লোৱা খুব সহজ।
ইয়াক মাটি বা পানী দুয়োটাতে ৰোপণ কৰিব পাৰি। পানী বা হাইড্ৰপনিক পদ্ধতিত গজালে গ্লাছ বা চেৰামিকৰ পাত্ৰত এনেকৈ পানী ভৰাই ৰাখিলেই হয়। মাটিত লগালে নিশ্চিত কৰিব যে পাত্ৰটোত পানী ওলাই যোৱাৰ ভাল ব্যৱস্থা থাকে, যাতে শিপা পচি নাযায়। ইয়াক এনে এখন ঠাইত ৰাখিব য'ত পৰ্যাপ্ত পোহৰ পোৱা যায়, কিন্তু ডাইৰেক্ট ছানলাইটৰ পৰা আঁতৰত ৰাখিব। খিৰিকীৰ ওচৰত বা দুৱাৰৰ কাষত ৰাখিলে ভাল, য'ত যথেষ্ট পোহৰ পৰে। মানি প্লাণ্টক সঘনাই পানী দিয়াৰ প্ৰয়োজন নাই। গৰম দিনত সপ্তাহত এবাৰ আৰু শীতকালত 10-12 দিনৰ মূৰে মূৰে পানী দিলেই হৈ যায়। এনেকুৱা প্ৰেছাৰ স্প্ৰে বটল এটা কিনি ল'ব। প্ৰথমে মাৰিডালত ওপৰৰ পৰা তললৈ এনেকৈ ভালকৈ পানী স্প্ৰে কৰিব, যাতে গছৰ শিপাবোৰ সমানভাৱে পানী পায় আৰু শিপাবোৰে সতেজ হৈ থাকে। তাৰপিছত পাতবোৰতো সাৱধানে ভালকৈ পানী স্প্ৰে কৰিব, যাতে পাতত জমা হোৱা ধূলি আৰু ময়লা ধুই পৰিষ্কাৰ হৈ যায়। মাজে সময়ে মানি প্লাণ্টৰ পাত পৰিষ্কাৰ কৰিব লাগে। পৰিষ্কাৰ কৰিবৰ বাবে এখন কোমল কাপোৰ পানীত তিয়াই ল'ব। তাৰপিছত লাহে লাহে পাতত লাগি থকা ধূলি মচি পৰিষ্কাৰ কৰিব। নিয়মিতভাৱে পাত পৰিষ্কাৰ কৰিলে আপোনাৰ গছজোপা সুস্থ আৰু সুন্দৰকৈ বাঢ়িব। মাহত এবাৰ বা দুবাৰ এনেকৈ পাত পৰিষ্কাৰ কৰিলে গছজোপা ধুনীয়া দেখিব, লগতে গছজোপাও স্বাস্থ্যকৰ হ'ব। এতিয়া আহক আপোনালোকক দেখুৱাম মোৰ লগত থকা কেইটামান মানি প্লাণ্ট। এই 3জোপা মানি প্লাণ্টৰ দ্বাৰা মই মোৰ প্ৰথম যাত্ৰা আৰম্ভ কৰিছিলোঁ। আজি প্ৰায় 4 বছৰেই হ'ল ৰোপণ কৰা। 3জোপাৰে উচ্চতা প্ৰায় 7.5 ফুট। এইজোপা 3 বছৰ হৈছে ৰোপণ কৰা, উচ্চতা প্ৰায় 6.5 ফুট। এইকেইজোপা শেহতীয়াকৈ ৰোপণ কৰা। এইটো আমাৰ লোকেল ভেৰাইটি। এইটো ভেৰিগেটেড জাতৰ, পাতত বগা দাগ বেছিকৈ থাকে। আৰু এইজোপা ব্লেক মানি প্লাণ্ট। ইয়াৰ পাতকেইটা ডাৰ্ক গ্ৰীণ আৰু অলপ দীঘল হয়, দেখাত খুব বেছি ধুনীয়া। আশা কৰিছোঁ আজিৰ এই ভিডিঅ'ৰ জৰিয়তে মানি প্লাণ্টৰ বিষয়ে কিছু নতুন আৰু উপযোগী কথা জানিব পাৰিলে। যদি আপোনালোকৰ কোনো প্ৰশ্ন বা মন্তব্য আছে তেন্তে তলত কমেণ্টত জনাব। আমাৰ এই সেউজীয়া যাত্ৰাৰ অংশ হ'বলৈ লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। পৰৱৰ্তী ভিডিঅ'ত পুনৰ লগ পাম। ধন্যবাদ।